সমূহ অসমবাসীক লক্ষ্মী পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু ধন আৰু ঐশ্বৰ্যৰ দেৱী মা লক্ষ্মীক আৰাধনা কৰিবৰ কাৰণে আজি প্ৰতিখন যি আচলতে পূজাস্থলী সেইসমূহত যিধৰণৰ ভক্তৰ ভিৰ পৰিলক্ষিত হ'ব ঠিক একেদৰে দেখিব পোৱা হ'ব যে বজাৰসমূহত পুৱাৰে ভাগৰ পৰা সামগ্ৰীসমূহ ক্ৰয় কৰিবলৈ পূজাৰ যিসমূহ ব্যৱহৃত সা সামগ্ৰী সেই সামগ্ৰী ক্ৰয় কৰিবলৈ বজাৰত ভিৰ পৰিলক্ষিত হৈছে। আমি দেখুৱাইছোঁ গণেশগুৰি পুৰণা সেতুৰ সমীপত থকা যিখন গোপালবোৰৰ সন্মুখভাগত থকা অস্থায়ী বজাৰ, এই বজাৰত এই মুহূৰ্তত দেখুৱাইছোঁ যে ইয়াত ইতিমধ্যেই পূজাৰ যিখিনি নৈবেদ্য, পূজাৰ যিখিনি সা সামগ্ৰী সেই সামগ্ৰীৰে ভৰি পৰিছে। কাৰণ লক্ষ্মীমাৰ আৰাধনাৰে বন্দনাৰে দেখিব পোৱা হ'ব প্ৰতিখন ঘৰত, বিশেষকৈ মহিলাসকলৰ, আয়তীসকলৰ, বিশেষকৈ লক্ষ্মী পূজা বুলি ক'লেই আচলতে বিশেষ উৎসাহ আৰু উদ্দীপনা, ঘৰখন সজাই পৰাই সুখ শান্তি আনন্দময় হৈ তুলিবলৈ, ধন ঐশ্বৰ্যৰে বিভূষিত হ'বলৈ ঘৰখনত বিশেষ আৰাধনা চলায়। আৰু সেয়েহে দেখিবলৈ পোৱা হয় যে আজি লক্ষ্মী পূজাৰ বিশেষ দিনটোত তাতে কংকিত গুৱাহাটী মহানগৰীত পূজাৰ প্ৰতিবিধ সামগ্ৰী লাভ কৰিব পাৰে সেইধৰণে দেখিব পোৱা গৈছে। বজাৰসমূহত এইদৰে সকলো পূজাৰ নৈবেদ্য, পূজাৰ সা সামগ্ৰীৰে ভৰি পৰিছে। আমি যদি চাওঁ তেতিয়াহ'লে পূজাৰ যিখিনি নীতি নিয়ম আৰু সেই নীতি নিয়ম অনুসৰি দেখিবলৈ পোৱা হয় ধানৰ মুঠি ঘৰত লগোৱা যি নিয়ম পৰম্পৰা সেই চলি আহিছে। আৰু সেইধৰণে আচলতে আঘোণৰ পথাৰৰ সেই সোণোৱালী ধানৰ গুটি এই মুহূৰ্তত দেখিব পোৱা গৈছে কংকিত গুৱাহাটী মহানগৰীৰ বজাৰত দেখিব পোৱা হৈছে। আৰু এই গুৱাহাটী মহানগৰীৰ এই বজাৰত লৈ অহা এই ধানৰ মুঠিত আজি এই মুহূৰ্তত যদি চোৱা হয় প্ৰতিটো মুঠিত তেখেতসকলে 10 টকা ধৰিছে। আৰু একেদৰে যদি চোৱা হয় ডাঙৰ যিটো মুঠি আৰু এই ডাঙৰ মুঠিৰ দামটো আজিৰ তাৰিখত দেখিব পোৱা গৈছে 80 টকাকৈ এই ধৰণৰ লোৱা হৈছে। অৰ্থাৎ গৃহৰ ঐশ্বৰ্য ধন সম্পদৰে যাতে ভৰি পৰে তাৰ লক্ষ্যৰে সকলে আৰাধনা কৰিব, পূজা অৰ্চনা কৰিব। আৰু পূজা অৰ্চনা কৰিবৰ কাৰণে পূজাৰ এয়া দেখিব পোৱা গৈছে নাৰিকল, কল ফুল, আমি দেখিছোঁ যে পদুম ফুল, বেলপাত, তুলসী, ডুবা, এই সকলোবোৰ এই মুহূৰ্তত পূজাৰ সা সামগ্ৰীসমূহেৰে ভৰি পৰিছে। আৰু সেইধৰণেই আচলতে মহানগৰবাসীক সকলো যাতে সামগ্ৰী যোগান ধৰিব পাৰে তাৰ ব্যৱস্থা গ্ৰহণ কৰিছে। আনফালে আমি যদি চাওঁ তেতিয়াহ'লে আলপৈনা, ঠিক একেদৰে দেৱীমাৰ মূৰ্তি সকলোবোৰ ইয়াত উভয় নদী হৈ পৰিছে। গতিকে গ্ৰাহকৰ ভিৰ ইয়াত পৰিলক্ষিত হ'ব, গ্ৰাহকে সামগ্ৰীসমূহ ক্ৰয় কৰিবলৈ আহিব আৰু তেখেতসকলে এপদ এপদকৈ সামগ্ৰী লৈ ঘৰখন যাতে সুন্দৰ কৰি ৰাখিব পাৰে, আজিৰ দিনটোত মা লক্ষ্মীক আৰাধনা কৰিব পাৰে আৰু সেইধৰণে আহিব। দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ, মানুহৰ ভিৰ কেনেকুৱা দেখিছে? মানুহ কালিও যথেষ্টখিনি মানুহ হৈছে, আজিও এতিয়া টাইম বেছি হোৱা নাই, 8টা বাজিছে, মানুহ হ'ব। লক্ষ্মী পূজাটো ঘৰে ঘৰে চবে মানে, তো সেইটো কাৰণে মানুহটো অলপ সমাগমটো বেছি। আমি দেখিছোঁ যে ধানৰ আগো আপোনালোকে সামগ্ৰী নাই, এখিনি লক্ষ্মীমাৰ যেখিনি বস্তু আপোনাৰ ধানৰ কি হওক, আপোনাৰ পূজা সামগ্ৰী বস্তুৱেই হওক, ফল মূলেই হওক, গোটেইখিনি বস্তু লাগে। কাৰণ ঠগীখন সদায় ঘৰত চবেই দিয়ে লক্ষ্মী পূজাত, ঠগী কাৰণে শৰাই কাৰণে গোটেইখিনি ফল মূলৰ পৰা ইত্যাদি কৰি গোটেইখিনি সামগ্ৰী লাগে। ধানৰ সিসমূহৰ দাম কেনেকুৱা? আপুনি হাতত লৈ যদি আমাক দেখাব পাৰে কোনবিধ ধানৰ সিত কেনেকুৱা ধৰণৰ দাম? এইবিলাক এতিয়া ধৰক 10 টকাকৈ পিচ আছে আৰু এইবিলাক ধৰক আপোনাৰ 30 টকা আছে, বেছি বিশেষ দাম নহয়। আৰু যিহেতুকে এদিনে বছৰৰ এটা দিনৰ কাৰণে গৃহত লগোৱা হয় গতিকে সেইধৰণে। আৰু যদি চোৱা হয় ইয়াৰ মাটিৰ চাকি, ইয়াৰ নিশ্চয় মাটিৰ চাকি, আৰু মাটিৰ চাকিসমূহ এই ধৰণৰ ডিজাইনৰ থকা মাটিৰ চাকি ইয়াত উপলব্ধ হৈছে আৰু মাক আৰাধনা কৰিব, পূজা অৰ্চনা কৰিব এয়া ৰঙীন মাটিৰ চাকি দেখিব পোৱা গৈছে। ঠিক একেদৰে যি দেখিব পোৱা গৈছে যে অন্যান্য যিখিনি পূজাৰ নৈবেদ্য, পূজাৰ সা সামগ্ৰী, এই সকলোবোৰ সা সামগ্ৰী এই মুহূৰ্তত দেখিব পোৱা গৈছে গণেশগুৰিৰ যিখন অস্থায়ী বজাৰ, সেই বজাৰত দেখিবলৈ পোৱা গৈছে এইদৰে সা সামগ্ৰীৰে ভৰিছে। সকলোৱে আহিছে আৰু সামগ্ৰীসমূহ এপদ এপদকৈ চাইছে, ক্ৰয় কৰিছে। দুই এজনে ইয়াৰ মাজতে উল্লেখ কৰিছে যে সামগ্ৰীৰ মূল্য কিছু বৃদ্ধি হৈছে, সামগ্ৰীৰ মূল্যই কিছু প্ৰভাৱিত কৰিছে বজাৰসমূহ আৰু বজাৰৰ সেই সামগ্ৰীৰ মূল্যৰ বাবে তেখেতসকলে যিধৰণৰ আচলতে সামগ্ৰীৰে তেখেতসকলে পূজা অৰ্চনা কৰিবৰ কাৰণে যিখিনি আগবঢ়াব তাৰ ক্ষেত্ৰত তেখেতসকল সেইধৰণেই আচলতে সামগ্ৰী ক্ৰয় কৰিব পৰা নাই, সেইধৰণে আচলতে মন পচন্দ ভৰাই তেখেতসকলে সামগ্ৰী ক্ৰয় কৰিব পৰা নাই। অৰ্থাৎ সীমিত পৰিমাণে হ'লেও সামগ্ৰী ক্ৰয় কৰি এইদৰে দেখিব পোৱা গৈছে গণেশগুৰি পৈপৰ এয়া অস্থায়ী বজাৰৰ পৰা সামগ্ৰী ক্ৰয় কৰি থকা দৃশ্য পৰিলক্ষিত হৈছে। দাদা, পূজাৰ মূৰ্তি এটা ল'লোঁ, লক্ষ্মী পূজা, তাৰপিছত ফল মূল, ফুল, সেনেকৈ ল'লোঁ আৰু পূজাৰ কাৰণে, ঘৰত পাতিব লাগিব অলপ। কেনেকুৱা দামবিলাক কেনেকুৱা পাইছে? দাম ঠিকে আছে, ইমান বঢ়া নাই।
নিশ্চয়কৈ ধন্যবাদ জনাইছো। আৰু এইদৰে আচলতে গ্ৰাহকসকল আহিছে, গ্ৰাহকসকলে নিজৰ পছন্দৰ সামগ্ৰীসমূহ ক্ৰয় কৰিছে আৰু সামগ্ৰীসমূহ ক্ৰয় কৰি তেখেতসকলে এই নিজৰ ঘৰলৈ গৈছে। আমি আনখন বিপণীৰ দৃশ্য দেখুৱাবলৈ লৈছো। ইয়াত ৰঙীন যিসমূহ সামগ্ৰী, এয়া মা লক্ষ্মীৰ এয়া প্ৰতিমূৰ্তি আৰু এইদৰে মাৰ মূৰ্তি ক্ৰয় কৰিব মাৰ এয়া দেখিব পোৱা গৈছে। ফটো ফ্ৰেমত থকা মা লক্ষ্মীৰ দেখিব পোৱা গৈছে আৰু এইধৰণে আচলতে বজাৰৰ পৰাই আচলতে আজি গুৱাহাটী মহানগৰীৰ বজাৰলৈ এবাৰত যদি গণেশগুৰি উৰণীয়া সেতুৰ সমীপৰ বজাৰখনলৈ আহে তেতিয়াহ'লে পূজাত ব্যৱহৃত প্ৰতিবিধ সামগ্ৰী লৈ আপুনি উভতিব পাৰিব আৰু সেইধৰণে সন্ধিয়া ভাগৰ মা লক্ষ্মীক আৰাধনা কৰিব পাৰিব। বাইদেউ বজাৰ কৰিলে কি কি ল'লে? মই মানে এই লক্ষ্মীৰ মূৰ্তি এটা ল'লো আৰু আৰু লক্ষ্মীৰ হেৰি ল'লো আৰু। মূৰ্তিটো 120 কৈছে, মই 100 টকাত দিয়াৰ কথা কৈছো আৰু যে 100 টকাত হেৰি কৰিবা আৰু দিবা আৰু 100 টকাত সেয়ে আৰু এনেই ঘৰতে পাতি থম আৰু পূজা। সীমিতই কৰিব লাগিব আৰু কাৰণ আপোনাৰ কৰোণাৰ পিছৰ পৰাতো জানেই কেনেকুৱা হৈছে অৱস্থা, গতিকে এনেই আৰু কৰি থ'ব লাগিব আৰু উপায় নাই আৰু। দেৱীমাকো আৰাধনা কৰিব লাগিব দেৱীমাকতো আৰাধনা কৰিবই লাগিব লক্ষ্মীক। ঘৰখনেই মেইন, ধনে সম্পদেই মেইন, ধন সম্পদেই মেইন, সেয়া কৰিব লাগিব আৰু। পূজা লক্ষ্মী পূজা বুলি ক'লে আচলতে ঘৰখনৰে পূজা আৰু ঘৰতে সকলে পূজা আৰাধনা কৰে কাৰণ ঘৰতে আচলতে সা সম্পত্তি গোটেইখিনি হয়। মানে পূজা বুলি ক'লে এনেই খুব ভাল লাগে আৰু তাতে লক্ষ্মী পূজা, হয়তো এনেকুৱা কোনো নাই যে লক্ষ্মী পূজা আজি পালন নকৰিব, সকলোৱে পালন কৰিব আজি। আৰু লক্ষ্মী পূজা ক'লে আমাৰ ঘৰত বহুত ধৰণৰ আয়োজন হয়, যেনে ধৰক ভোগ প্ৰসাদৰ কাৰণে আমি বহুত ধৰণৰ আয়োজন কৰোঁ, নৈবেদ্যৰ কাৰণে এনেকৈ আয়োজন কৰোঁ আৰু ঘৰত ঘৰ মানে এটা বেলেগ ধৰণৰ পৰিৱেশ। আজি ৰাতিপুৱাই আহিছোঁ সেইকাৰণে বজাৰত, ৰাতিপুৱা ঘৰৰ কাম চাম কৰি আহিছোঁ এতিয়া আৰু এই সুযোগতে সকলোলৈ মানে অসমবাসীলৈ লক্ষ্মী পূজাৰ শুভেচ্ছা যাচিলোঁ। সকলোৰে ভাল হওক, মংগল হওক, সকলোৰে ধন সম্পত্তিৰে উপচি পৰক ঘৰ আপোনালৈ থাকিলে। ধন্যবাদ। সামগ্ৰী ক্ৰয় কৰিবলৈ আহি মানুহে ভাবিছে বহুত দাম হৈছে, বহুত দাম কাল, তাকে মই ভাবিছো মানে ইমান দাম মানে কি কম আৰু, অলপ অলপ বস্তু আমি এনেকে লৈছো তথাপিও পাতিবতো লাগিবই, এনেকে লৈছো আৰু সকলোৱে হওক, সবৰে ভাল হওক তাৰে কামনা কৰিছো। ধন্যবাদ।